তোক আপিতি মা নাম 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 আমি আছো নামসন জাপ নামারে প্রথমে মন কৰক এই দৃশ্য হৰাঘাট দলঙত পোৱাই লাগিল পোৱালোৱা আমি নাম হয় নাম বাবা দলঙৰ পৰা জপিয়াই এজন যুৱকৰ আত্মহত্যাৰ চেষ্টা আহয় হুজিয়া নাপায়া আই নাপায়া বাবুয়া দেখিলে ভয় লগা এটা দৃশ্য সকলে বুজাইছে যুৱকজনক নামি আহিবলৈ কৈছে সকলে আমি আছো নামচোন কিন্তু নাই যুৱকজনে নুশুনে কাৰো কথা কি নাচুৰ বান্দা অৱশেষত শৰাইঘাটৰ পৰা ব্ৰহ্মপুত্ৰত জাপ দিলে যুৱকজনে আৰু তাৰ পিছৰ দৃশ্য নদী আৰক্ষীয়ে উদ্ধাৰ কৰিলে বাইহাটা চাৰিআলিৰ বগল চকৰ হাফিজুৰ আহমেদ নামৰ যুৱকজনক লেঙেৰা লেঙেৰাই উঠি আহিল হাফিজুৰ প্ৰেমত বিফল হৈ এই ভয়ংকৰ জাপক মাৰিছিল হেনো হাফিজুৰে কৈছে মই আমাৰ ঘৰৰ মানুহে বাপেকৰ বাহিৰে চবে জানে জানি মানে তাৰ মাক গাঁৱৰ বিয়া হ'ল মাহক গাঁৱৰ বিয়া হ'ল এইটো কাৰণে ছোৱালীজনী পূৰা খৰচ কৰি কৰি মানে ছোৱালী না কৰিব লগা কৰি দিছে তার ভাইয়ের বলে মোক বাতত ওলালে কাটি দিয়েছিনা করে তাই মোক যিটো করলে তাইতো মোক তাত আহিল বলে কয় কয় লাস্টত ঘরের মানুষ সবে গম পাওয়া হল না সবে জানে তার মাকেও জানে মাকক তার বাপেকক কব নিদিয়ে মাকে মাকে কয় যে বাপেক আর সিহঁতৰ দাদেকহঁতে জানিলে মাক বোলে পৰি যাব নদী আৰক্ষীয়ে উদ্ধাৰ কৰা যুৱকজনক জালুকবাৰী আৰক্ষীয়ে ভৰ্তি কৰাই হাস্পতালত বর্তমান জালুকবাড়ী স্থিত আয়ুর্বেদিক হাসপাতালত চিকিৎসাধীন হয়ে আছে যুবকজন এই ঘটনায় পুয়াই হরাইঘাট দলঙত সৃষ্টি করলে চাঞ্চল্যৰ বিশেষ চকু চৰহা একাংশই কৈছে বোলে প্রেম কৰিব যদি নোৱাৰ কৰিছিল কিয় আজাৰৰ পৰা ধ্ৰুৱজ্যোতি কলিতাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।